খোৱা শৰাইঘাট প্ৰশস্ত নিমাত ৰাম সিংহবীৰ বিজয়ৰ গৰ্বেৰে উন্নত শিৰ পিন্ধি জয় উজ্জ্বল শিৰস্ত্ৰাণ লৈ আহে দম্ভালি দম্ভালি ভাৰত বিজয়ী অভিযান অলৰচৰ মোৰ বজ্ৰপাঠৰ অস্থিত আহি আহি হানিছে আঘাত প্ৰতিঘাত পাই হতবীৰ্য সিংহ সমজাই হতমুখে অসমীয়া যুঁজাৰুৰ গৌৰৱ গাই খোৱা মোৰ নীলাচল সম বুকুৰ পতাত অস্ত্ৰঘাত ব্যৰ্থ হ'ল সাম্ৰাজ্যৰ দম্ভ ধূলিসাৎ বিজয় বাহিনী উৎখাত খোৱা শৰাইঘাট প্ৰশস্ত নিমাত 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 নহয় নিমাত দেশ ৰাখ বুলি উঠে শুন অৰ্বুদ মাত প্ৰতিধ্বনি উঠে তাৰ অসমীয়া নবীনৰ তপত হিয়াত শিৰাই শিৰাই অগ্নিপাত আখৰীয় বিজ্ঞানৰ ঘৰখন গৰ্জন ভেদি আহে শুন সৌ শৰাইঘাটৰ বজ্ৰভাষী সিংহনাদ শতাব্দী সুপ্তিৰ সিং ভাং লোহাৰ শৃংখল এদিনলে হ উশৃংখল লুই ততে জহি যাওক জৰ অৱসাদ সিংহৰ পোৱালি তই নবীন অসমীয়া সুঘোষিত কৰ তোল অধিকাৰবাদ বিপ্লৱী তুৰ্জনী নাট খোৱা শৰাইঘাট প্ৰশস্ত নিমাত লক্ষ লক্ষ অসমীয়া নবীনৰ বক্ষ ঝৰি ঝৰি ৰঙা তেজ কলিজাৰ নিজৰি নিজৰি অসমীৰ চৰণ ধুৱাই শৰাইঘাটৰ সৌ বালি মাটিয়ে আছে মিল খাই নবীনৰ তেজ পানী পাই গজালি সজালি আহে ন যুঁজাৰুৱে হাঁহে জীৱন যুঁজৰ বাৰ্তা পাই শকতিৰ শংখ বজায় বুৰঞ্জী বিদাৰি তই মোক চা নিজকে চা বান্ধি লৈ খা যন্ত্ৰ যুগৰ নৱ মন্ত্ৰ পুকাৰি তই শংখ পেলাই দি আগবাঢ়ি আহ নতুন দিনৰ অসমীয়া যুগে যুগে হবি তই শৰাই ঘটীয়া তোৰ দেশ ৰাখিবলৈ গঢ়ি গঢ়ি লবি তই নতুন হিলৈ চিৰজয়ী হবি তই মাভৈ মাভৈ মোমাই দুখণ্ড কৰা তৰোৱাল এতিয়াও লৈ তহঁতৰ কাষে কাষে ঘূৰি ফুৰি বিৰাজিছো শকতিৰ সূৰ্য সমময় নাই ভয় হ'ব তোৰ জয় কোন তই দাসত্বৰ পিন্ধি স্বৰ্ণময় মোহমণি বন্ধ অৱসাদ ক্লিষ্ট নিৰাশাৰে বুকু ধুনি কুতৰ্ক মুগ্ধ দেখিও নেদেখি একো হৈ আছ অন্ধ দৈন্য বিপদ পৰাণ মুখ কৰ্ম বিমুখ কোন তই কাপুৰুষ মূৰ্খ দুৰ্মুখ শৰাই ঘটীয়া সৈন্য দল নাই তেন্তে কিয় তোৰ আপোনাৰ বিশ্বাস অচল হাৰ কৰি মাথো ভোগ সুখ কৰ্তব্যৰ নহলি সন্মুখ মোমাই তামুলি গড়ে প্ৰত্যক্ষ কৰিলে যি জননী ৰক্ষাৰ বাবে ভৈৰৱ শক্তি জনা নাই তই জানো আকৌ তাৰে হ'ব পুনৰাবৃত্তি তেজ পিয়া তৰোৱালে ৰাম তৰোৱালে একেই তেজকে পিব জলসী শক্তি দিব যুগে কালে কালে সন্মুখত থিয় দিব আহি হাঁহি ভাগে ভাগে কোনে ক'লে নাই গদা পানী নাই তই দেখা নাই খোৱা তোৰ গদা পানী ঘুষিছে বজ্ৰবাণী ভৈয়ামে ভৈয়ামে ফুৰি অনাই বনাই কৰ্তব্যৰ যজ্ঞ জালি ত্যাগৰ মহাযোগী ল'ৰা তিৰোতা সপি শক্তি মন্ত্ৰ জপি আছে বাট চাই পৰ্বতৰ গুহাত সোমাই দেশৰ কল্যাণ ৰূপী আশা কল্পনাই মনৰ ডালিমী হৈ নিৰাশাৰ বন ভেদি ভৈয়ামলৈ বৈ অহা মঞ্জুৰি তীৰ পাৰে পাৰে নাচি নাচি সঞ্জীৱনী গায়ত্ৰী শুনাই ৰুদ্ধ বীৰ্য গদা পানী হ'ব অনিৰুদ্ধ জয়াৰ শকতিৰে দেশ হ'ব উদ্বুদ্ধ অত্যাচাৰী লালুকৰ সপোন চূৰ্ণ কৰি জয় কৰি দিবহি অসমীয়া জীৱনৰ নৱযুগ যুদ্ধ নবীন জোৱান এক
উজলিব অসমত ৰুদ্ৰসিংহ ৰূপে নিৰ্মল শুদ্ধ পূৰ্ব ভাৰত জ্ঞান বৃদ্ধ।